হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ টেঙা মৰাৰ জাম। একেবাৰে সহজ পদ্ধতিৰে দুটা সামগ্ৰীয়ে আমি এই জাম বনাব পাৰোঁ আৰু বছৰ ধৰি সংৰক্ষণ কৰি থ'ব পাৰোঁ। এয়া মই ইয়াত প্ৰায় 1 কেজিমান টেঙা মৰা গুটি লৈ লৈছোঁ। এইখিনি ভালদৰে ধুই লৈছোঁ আৰু ওপৰৰ এই জোঙা অংশখিনি এৰুৱাই লৈছোঁ। এতিয়া এইখিনি মই সিজাই ল'ম। এতিয়া এটা চচত টেঙা মৰা গুটিখিনি ভৰাই লৈছোঁ। ইয়াত বেছি পানী দিব নালাগে, মই 1 গিলাচ পানী দিছোঁ। টেঙা মৰাখিনি তলটো অলপ ডুব গৈ থাকিলেই হয়, একেবাৰে ওপৰলৈকে দিব নালাগে। টেঙা মৰা গুটিখিনি অলপ কোমল হোৱা যেন লাগিলত এনেদৰে হুইস্ক এডালেৰে খুব লৰাই দিছোঁ। তেতিয়া গুটিখিনি ছেপাৰেট হৈ যাব। এনেদৰে গোটেইখিনি লৰাই লৈছোঁ। এতিয়া গেছটো অফ কৰি দিছোঁ। তাৰ পাছত চেকি ল'ম। এতিয়া এটা বাটিত চেকনি এখন পাতি এনেদৰে চেকি লৈছোঁ। এয়া এনেদৰে চেকাৰ পাছত ৰসবোৰ ওলাই গৈছে। এয়া চাওক কিমানখিনি ৰস ওলাই গ'ল। এতিয়া এখন কেৰাহী পাতি দি ৰসখিনি দি দিছোঁ। ৰসখিনি দিওঁতে মই কফি কাপেৰে জুখি দিছোঁ। ইয়াত 2 কাপ আধা ৰস ওলাল। সেই একেটা কাপৰ জোখেৰে 2 কাপ আধা মই চেনি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো মই বঢ়াই দিছোঁ। যেতিয়া উতলিবলৈ আৰম্ভ হয় তেতিয়া গেছৰ ফ্লেমটো কমাই দিব লাগে। এতিয়া গেছৰ ফ্লেমটো কমাই লৈ এনেদৰে লৰাই উতলাই আছোঁ। ইয়াত মাত্ৰ 2টাই কাম, ভালদৰে লৰাই থাকিব লাগে আৰু যিবোৰ ফেন ওলায় সেইবোৰ পেলাই থাকিব লাগে। ফেনবোৰ থাকিলে কালাৰটো ভাল নহয়। মাজতে অলপ ইয়াত মই নেমু ৰসো দি দিছোঁ। লৰাই আছোঁ আৰু ফেনবোৰ পেলাই আছোঁ, লৰাই আছোঁ, ফেনবোৰ পেলাই আছোঁ। এই দুটা কামেই কৰি আছোঁ। দেখিছেনে ওপৰলৈ ফেনখিনি কিমান ওলাই আহিছে। এই ফেনখিনি এনেদৰে হেতাৰে পেলাই আছোঁ।
ফেনখিনি থাকিলে কালাৰটো ভাল নহয়। ইয়াত মই এচামুচ নিমখো দি দিছোঁ যাতে টেষ্টটো বেলেঞ্চ হয়। এনেদৰে লৰাই আছোঁ, ফেন পেলাই আছোঁ। এইদৰে কৰাৰ পাছত অলপ ডাঠ হৈ অহা যেন লাগিছে। জামখিনি হৈছেনে চাবলৈ এটা বাটিত অলপ পানী দি তাত টোপাল এটা দি দিছোঁ। দেখিছোঁ টোপালটো তলতে ৰৈ গৈছে, পানীখিনি লগত মিলি যোৱা নাই। এতিয়া গম পাইছোঁ জামখিনি হৈ গৈছে, ইয়াতকৈ উতলাব নালাগে। এতিয়া গেছটো অফ কৰি 2 মিনিটমান থৈ দিছোঁ আৰু 2 মিনিটৰ পাছত এটা গ্লাছৰ বটলত এনেদৰে ভৰাই দিছোঁ। এইখিনি মই 3 ঘণ্টামানৰ পাছত আপোনালোকক দেখুৱাম। এয়া চাওক কিমান ডাঠ হৈ গৈছে। 3 ঘণ্টাৰ পাছত আপোনালোকক দেখুৱাইছোঁ। একেবাৰে কিনা জামৰ দৰেই হৈছে। এয়া এচামুচ মই উলিয়াই দেখুৱাইছোঁ, চাওকচোন কিমান ডাঠ হৈ গৈছে। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।